হাই গাইজ, গুড মর্নিং। কি খবর আপনালোকৰ? সকলো ভালে আছেনে? আজি যে মস্ত চোকা ৰ'দ দিছে চাওকচোন, হাতখনত দেখিছেনে কিমান কিমান চাইনিং চাইনিং হৈ আছে ৰ'দ। আৰু আজি ভাবিছোঁ আপোনালোকক, যিহেতু বিহু আহিছে তো মেখেলা চাদৰৰ কিছুমান কালেকশ্যন দেখুৱাম। নতুন নতুন মেখেলা চাদৰ, নতুন নতুন ডিজাইনৰ, কিমান ৰেঞ্জৰ ভিতৰত পাব, ক'ত পাব, গোটেইখিনি আজি ডিটেইলছত ক'ম। মানে আপোনালোকৰ সহায় হ'ব। বহুতখিনি মোৰ কমেণ্ট আহি আছে যে মেখেলা চাদৰবোৰ মই ক'ৰ পৰা লওঁ, কিমান ৰেঞ্জত লৈছোঁ, দামবোৰ ক'ব লাগে। আজি গোটেইবোৰ ক'ম। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব লাগিব। তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজির ভিডিও স্টার্ট করি মোর নতুন স্টুডিও রুমের পর স্যান্ডেলজোর খুলি লও, কারণ আর নতুন নতুন রুম স্যান্ডেল পিঁধে না যাও। আর এটাও রুম তো কমপ্লিট হওয়া নাই, হলেও জানাই নহয় নতুন বস্তু এটা যেটা আমার হাতত থাকিব, বা নতুন কাপড়ে হোক বা নতুন বস্তুয়ে হোক, সদায় ইউজ করো করো লাগি থাকে। তো মোরও তেনকাই। আর তো এইবোর হল কাপড়, মিক্স পাটে আছে, প্রায় কেজোর মিক্স পাট, আর এইজোর অকমান বেলেগ ধরনের। তো গোটেইবোর কাপড় দেখাম আপনার, যেহেতু বিহু হয় আর আমি তো কাপড় কিনিমে বিহুর সময়ত। আর কিমান রেঞ্জের কি ভিতর, মানে কিমান রেঞ্জের ভিতর পাব কাপড়বোর, কত পাব, দোকানের প্রপার এড্রেস আজি দিম আপনার রিকুয়েস্টের। এই ভিডিও হয় তো বেশি পলম নকরি এটা ধুনিয়াকে ভিডিও বনাব লাগে। আর এখন নতুন চকি আনিছে মোর, কেনকা লাগিছে কমেন্ট করব। বেতর মই বেতর বস্তুব খুব ভাল পাও, বা বেতর বস্তুব ভাল লাগে, তো ভাবিল এখন বেতর চকিয়ে লই লও। মোর প্রথম কাপড়জোর হল এইজোর, চাকসন কি মরম লগা কাপড়। কালারটে বিরাট ধুনিয়া, সি গ্রিন আর স্কাই ব্লুর মাজত হয় কালারটো, খুব ধুনিয়া এজোর কাপড়। এখন এখন চাদর, এইজোর মিক্স পাট হয়, যোনটো একদম মিহি মিক্স পাট, সেইটো হয়। এইটো মেচিন মেডটো নহয়, মিহি হয়, সফট হয় বস্তুটো। এটা থাকে ন অকমান ডার্ক ডার্ক ডার্ক, সেইটো নহয়, ডার্কটো নহয়, এইটো সফট হয়, একদম ধুনিয়া লাগিছে। একদম পাটৰ কাপোৰৰ দৰে শাইনিংটো, একদম চিলাই কিনে ধুনিয়াকে গুঠি চুটি পিন্ধিলে পাটৰ কাপোৰ বুলিয়ে ক'ব, খুব মৰম লগা কাপোৰ। চাওকচোন পিন্ধিবলৈ ভাল হয়, লাইট ওয়েট হয়। মেখেলা, এখন মেখেলা, এইখন হল মেখেলা, এইখন হল মেখেলা। চাওকচোন এই ফুলকেইটা মগৰ বুলি কয়, মগৰ ষ্টাইল। আৰু ইয়াতে আছে ব্লাউজৰ পিচটো, এইটো ব্লাউজৰ পিচ, খুব মৰম লগা এইযোৰ কাপোৰ। মোৰতো বিৰাট বেছি ধুনীয়া লাগিছে, আপোনাৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব। এনেকুৱাবোৰ 1300-1400ৰ ভিতৰত পাই যায়, 1300ৰ ভিতৰত এয়া এইযোৰ। কিন্তু এনে মিক্স পাটৰ ষ্টাৰ্টিংটো আমাৰ 800-900ৰ পৰা হৈ যায়, আপুনি পাব। আৰু যদিহে অকণমান ভাল মিহি কোৱালিটিটো লাগে, মানে 1300মানৰ পৰা ষ্টাৰ্ট কৰি আপুনি 1500-1600-1700 এনেকৈ আছে আৰু অকণমান যেনেকুৱা পাব। আৰু এটা এডভাইচ দিওঁ, যদিহে বাৰ্গেনিং কৰিব পাৰে আপোনালোকে ৰিটেইল দোকানটো যাব পাৰে, কিন্তু যদিহে বাৰ্গেনিং কৰিব নোৱাৰে আপোনালোকে হোলচেলৰত যাওক। তাতে দাম, মানে দাম কমায়ো নিদিয়ে আৰু বঢ়াইও নকয়, যিটো দাম সেইটোৱে কয়, তো সেইটো দামত আপোনালোকে লৈ আহিব পাৰে। মই ক'ৰ পৰা কাপোৰবোৰ কিনো ফেঞ্চি বজাৰৰ, আগতেও বহুত কমেণ্ট আহিছিল ক'ৰ পৰা কাপোৰ কিনো, দামবোৰ ক'ব লাগে, এনেই দামবোৰ কৈ ভাল নালাগে বাৰু, কিন্তু যিহেতু আপোনালোকে ভাল পায় দামবোৰ ক'লে বা সহায় হয়, তো সেইকাৰণে মই দামবোৰ কৈ দিছোঁ। আৰু এইযোৰ এযোৰ ধুনীয়া কাপোৰ, এইযোৰ মিক্স পাট নহয়, এইযোৰ অকণমান কটনৰ দৰে কাপোৰটো, কটনত কিবা অকণ মিক্স আছে, চেফ কটন কিবা কটন, আজিকালি বহুত ওলাইছে নহয়। কিন্তু এইযোৰ গৰমত পিন্ধিবৰ কাৰণে কমফৰ্টেবল হ'ব, মিক্স পাটবোৰ গৰমত অকণমান বেছি গৰমত, ধৰক জুলাই আগষ্ট মাহত অকণমান পিন্ধিবলৈ দিগদাৰ হয়, কিন্তু যোনটো চফ্ট মেটেৰিয়েল হয় চফ্টটো হ'লে ভাল হয় বাৰু পিন্ধিবলৈ। কিন্তু এইটো কাপোৰ পিন্ধিবলৈ খুব ধুনীয়া গৰমৰ দিনত। আৰু কাপোৰৰ কালাৰটো চাওকচোন, একদম মানে ধুনীয়া য়েল্ল' এটা, য়েল্ল' অকণমান গ্ৰীণিছ য়েল্ল' টাইপত, ডাইৰেক্ট য়েল্ল' নহয়। কাপোৰযোৰ বিৰাট মৰম লগা এযোৰ কাপোৰ। আৰু এনেকুৱা কাপোৰবোৰো 1100-1200ৰ ভিতৰত পাই যায়, এনেকুৱাবোৰ ফুলকেইটা চাওকচোন, একদম আনকমন নহয় না কাপোৰযোৰ, ৰোজ ৰোজ আছে, একদম সফট, একদম সফট কাপোৰযোৰ, আৰু একদম লাইট ওয়েট। এইকেইটা পাৰি পাৰিকেইটাও ভাল লাগিছে, মই বাৰু চিলোৱা হোৱা নাই নতুন কাপোৰ, ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। আৰু দামবোৰ জানিলে আপোনালোকৰ সুবিধা হ'ব। আৰু মই কাপোৰ লওঁ ফেঞ্চি বজাৰৰ যিখন ফলৰ মাৰ্কেট আছে,
ফলৰ বজাৰ আছে, ফলৰ বজাৰখনৰ ঠিক কাষতে পৰ্যায় মাৰ্কেট বুলি এটা গলি আছে, সেই গলিটোতো পাব আপোনালোকে। আৰু সেই গলিটোৰ ফ্ৰণ্টতে আৰু এখন দোকান আছে, নামটো মই পাহৰিলোঁ, সেইখনতো গোটেই হোলচেলৰ মানে হোলচেলাৰ ৰেটতে বস্তুবোৰ পাব আপোনালোকে। এইটোৰ হল এইটোৰ ধুনীয়া এগেইন কটন, এইটো ফ্লেট কটন বুলিও ক'ব পাৰি। এইটো কটন কটন মানে অকণ মিক্স আছে কিবা কটনত, বাট ধুনীয়া হয় কাপোৰযোৰ। অঁ এইখন মেখেলাহে, এইখন পিন্ধিলে খুব কমফৰ্টেবল লাগিব, খুব আৰাম, একদম ছফ্ট এইযোৰ, খুব মৰম লগা এযোৰ কাপোৰ, একদম ছফ্ট, গৰমৰ দিনৰ কাৰণে বহুত ভাল হ'ব। আৰু এইবোৰ কাপোৰ 900 মানৰ ভিতৰত পাই যাব, 900-1000ৰ ভিতৰত পাই যাব এইবোৰ কাপোৰ। কিন্তু এইটো মেটেৰিয়েল, এইটো আৰু এইটো মেটেৰিয়েল অকণমান ডিফাৰেঞ্চ আছে, এইটো অলপ বেলেগ, এইটো অলপ বেলেগ, কিন্তু প্ৰায় মিলে। সেইযোৰ ভাল লাগিছেনে কাপোৰযোৰ, একদম লাইট কালাৰৰ, দিনত পিন্ধিবৰ কাৰণে খুব ধুনীয়া, এনেকৈ ফুল এইকেইটা পাৰি। আৰু মেখেলাখন এইখন, মেখেলা লগালেও ভাল লাগিব, নলগোৱাকেও পিন্ধিব পাৰি। নেক্সট কাপোৰযোৰ হল এইযোৰ, এইযোৰ কি কালাৰ বুলি ক'ম মই, এইটো বটল গ্ৰীণো নহয়, স্কাই ব্লু নহয়, ব্লু নহয়, গ্ৰীণো নহয়, মানে গোটেইকেইটাৰ মাজত আৰু এইটো কালাৰ। মই ঠিক কালাৰটোৰ নাম নাজানো, বাট ভাল লাগে কালাৰটো খুব। ইয়াৰে এখন চাদৰ, এইটো মিক্স পাট হয়, মিক্স পাট, মৰম লগা কাপোৰ। সেইকেইটা পাৰি। ইয়াৰে এইখন মেখেলা, আৰু এইবোৰ কাপোৰ 700-800ৰ ভিতৰত পাই যায়। মোৰ নিজৰ কাপোৰ মইতো ভাল লগা বুলি ক'মে, আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব, শুনিছে নহয়, বেডশ্বীট আঁঠুৱা বেছি হৈ আছে আমাৰ ৰাস্তাৰে। সেয়াই দিনটো যদি ইয়াতে বহি থাকোঁ মই ৰুমটোত, মই ধুনীয়াকৈ কি বেপাৰী আহে, কিমান দাম, কি দাম, গোটেইবোৰ মানে গম পাই থাকোঁ ইয়াতে ৰাস্তাৰ ওচৰতে পুৰা, এনেকৈ বেপাৰীবোৰ ধুনীয়াকৈ যাই থাকে। আমাৰ উজানলৈ অকণমান বেলেগ আছিলে, আমাৰ অকণ সোমাই যাব লাগে গলি দি, তো সেইকাৰণে মানে ধৰক মানে কি আৰু এনেকৈ বেপাৰীবোৰ আহি মানে কি ৰাস্তাৰে আহি নাথাকে, এনে কাপোৰৰ বেপাৰী চেপাৰী আহে বাৰু, কিন্তু আমাৰ ইয়াত খুব ভাল মানে ৰাস্তাৰে চব যায়, যি লাগে আপোনাক মাছ মাংস চব ৰাস্তাৰে অহা যায়। নেক্সটযোৰ হ'ল এইযোৰ বেঙুনীয়া কালাৰ, গৰম লগা কাপোৰযোৰ, এইযোৰ এগেইন মিক্স পাট, বাট মিহি কোৱালিটিটো, এখন মেখেলা, এখন চাদৰ, এইযোৰ চৰি এইখনহে মেখেলা, এইখন চাদৰ, চাদৰ যিসকলে পাটৰ কাপোৰ পিন্ধি ইমান ভাল নাপায় বা কমফৰ্টেবল নহয় মানে গৰমৰ দিনত, তো এনেকুৱা কাপোৰবোৰ পিন্ধিব পাৰে, গৰমত খামত ভিজিলেও কথা নাই, আহি কিনে ঘৰত ধুই দিব পাৰিব। এতিয়া পাটৰ কাপোৰ বা মুগাৰ কাপোৰ পিন্ধিলে আমি কি হয়, আমি ধুব নোৱাৰোঁ, তো পিন্ধিবৰ কাৰণে অকণ ভাবিব লাগে অকেশ্যনবোৰত, তো এনেকুৱা কাপোৰবোৰ আমি ধুই মানে ধুই দিবও পাৰোঁ বা ৰফ ইউজ কৰিব পাৰোঁ। এইটো ভাল লাগিছে কাপোৰযোৰ, এইখন মেখেলা, আৰু ইয়াতে ব্লাউজ পিচ আছে, এইটো 1100-1100ৰ ভিতৰত এনেকুৱা কাপোৰবোৰ পাই যায়। তো আজিৰ ভিডিঅ'টো এয়াই আছিল, তো আজিৰ ভিডিঅ'টো এয়াই আছিল, কাপোৰ দেখুৱালোঁ আপোনালোকক,
ভাবিলো মোৰ কাপোৰখিনি আপোনালোকক দেখুৱাও। আৰু এটা নিজৰ আইডিয়া এটা হৈছে আপোনালোকৰ, মানে হেৰি কাপোৰৰ যে কিমান দামত কোনযোৰ কাপোৰ আপোনালোকে আনিব পাৰিব, যেন ঠগ নাহায় আৰু। আৰু বিহুৰ বতৰতো বহুত দাম, এনে নৰ্মেলি যদি আপুনি 1000 টকাত কাপোৰ এযোৰ লয়, বিহুৰ সময়ত গ'লে 1200 টকা ল'ব সেইযোৰ কাপোৰ। সেইটোতো আৰু একদম আগৰ পৰাই চলিয়ে আহিছে, সেইটোতো হ'বই আৰু একদম বিহুৰ সময়ত। তো সেইকাৰণে মই কাপোৰবোৰ আগতীয়াকৈ কিনি ল'লোঁ, এইবোৰ এতিয়া চাপিব লাগিব, চাওকচোন কিমান কাম। তো সেয়াই আজি ভিডিঅ'টো কেনেকুৱা লাগিলে, যদি ভাল লাগিলে এটা এনেকৈ লাইক কৰি দিব, আৰু ইনষ্টাগ্ৰামত আছো মই গ্লেম গাৰ্ল দৰ্শনা। তো বাই গাইজ, যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰা, ছাবস্ক্ৰাইব কৰি দিব, বাই।